হত্যৰ হত্যৰ প্ৰতি সমৰ্থন খাপ পঞ্চায়তৰ এইবাৰ সেনৰ এজাক হত্যপাল মালিকৰ প্ৰতি সমৰ্থন পাঞ্জাব হাৰিয়ানাৰ কৃষকৰ পুলৱামা কাণ্ডক লৈ জম্মু কাশ্মীৰৰ প্ৰাক্তন ৰাজ্যপাল হত্যপাল মালিকে দ্য ৱায়াৰত দিয়া সাক্ষাৎকাৰে সমগ্ৰ দেশতেই খলকনি তুলিছে 2019ত পুলৱামাত দেশৰ 40গৰাকী সেনা জোৱান শ্বহীদ হৈছিল আৰু এই ঘটনাৰ সম্ভাৱনীয়তাৰ বিষয়ে জনোৱাৰ পিছতো প্ৰধানমন্ত্ৰীয়ে কোনো পদক্ষেপ লোৱা নাছিল বুলি মন্তব্য কৰিছিল প্ৰাক্তন ৰাজ্যপাল সত্যপাল মালিকে মালিকৰ এই সাক্ষাৎকাৰৰ পিছত বিৰোধী দলবোৰে কঠোৰ সমালোচনা কৰিছে মোদী চৰকাৰক কিন্তু সমালোচনাৰে থকা সৰকা কৰাৰ পিছতো প্ৰধানমন্ত্ৰী মোদীকে ধৰি কোনো এগৰাকী দায়িত্বশীল ব্যক্তিয়ে এই প্ৰশ্ন কোনো মন্তব্য কৰা নাই কিন্তু কেন্দ্ৰীয় চৰকাৰ তথা প্ৰধানমন্ত্ৰী মোদীৰ নীৰৱতাৰ বিপৰীতে গৰজে উঠিছে পুলৱামা শ্বহীদৰ পৰিয়াল বাৰে বাৰে মিছা ক'লে মিছাও সঁচা হয় প্ৰধানমন্ত্ৰীৰ এই ফৰ্মুলাৰ দিন উকলিল গৰজে উঠিছে কৃষক খাপ পঞ্চায়ত আনফালে গৰজিছে শ্বহীদ পৰিয়াল শ্বহীদ পৰিয়ালৰ বাহিৰেও পঞ্জাব আৰু হাৰিয়ানাৰ কৃষক তথা খাপ পঞ্চায়তে সত্যপাল মালিকক তেওঁৰ এই সত্যৰ যাত্ৰাত সহযোগিতা আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিছে কৃষক সংগঠনৰ বহুবোৰ সদস্যই ইণ্ডিয়ান এক্সপ্ৰেছক দিয়া সাক্ষাৎকাৰত কয় সত্যপাল মালিকে খুব সাহসেৰে প্ৰকৃত কাহিনীবোৰ প্ৰকাশ কৰিছে কৃষকসকলে তেওঁক ঢালৰ দৰে এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াব তেওঁ আগবাঢ়ি যাওক সকলো কৃষক সংগঠন তেওঁলোকৰ লগত আছে আনহাতে পাঞ্জাবৰ জিন্দ জিলাৰ কান্দেলাত সৰ্বজাত্য কান্দেলা খাপে প্ৰাক্তন ৰাজ্যপালগৰাকীৰ সমৰ্থনত এক সভা আহ্বান কৰে এই সভাৰ পিছত খাপৰ মুখপাত্ৰ ওম প্ৰকাশ কান্দেলাই মালিকৰ প্ৰতি সকলো ধৰণৰ সমৰ্থন আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি আগবঢ়ায় উল্লেখ্য যে মালিকে কৃষক বিক্ষোভৰ সময়ত কৃষকসকলৰ প্ৰতিবাদৰ প্ৰতি সমৰ্থন আগবঢ়াইছিল ভগীৰথ নামৰ পুলৱামা শ্বহীদ চি আৰ পি এফ জোৱানজনৰ পিতৃয়ে প্ৰাক্তন ৰাজ্যপালগৰাকীৰ সাক্ষাৎকাৰৰ পিছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে 2019ৰ ঘটনাটোৰ পৰাই মোৰ মনত এখন দেহ ভাৱ আছিল মালিকৰ সাক্ষাৎকাৰটোৰ পিছত আমাৰ সন্দেহ দূৰ হ'ল মই 100% নিশ্চিত আছিলোঁ যে ৰাজনৈতিক চমকৰ লগতে ক্ষমতাত থকাৰ বাবে চৰকাৰে এই কামটো কৰিছিল জোৱানৰ গাড়ীত 200 কেজি RDX কঢ়িয়াই লৈ ফুৰোতে প্ৰধানমন্ত্ৰী শুই আছিলে কি আশ্চৰ্যজনকভাৱে মালিকৰ এই সাক্ষাৎকাৰৰ পিছত সেনা বাহিনীৰ প্ৰাক্তন মুৰব্বী জেনেৰেল শংকৰ ৰয় চৌধুৰীয়েও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰকেই দায়ী কৰিছে তেওঁ এই ঘটনাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাষ্ট্ৰ নিৰাপত্তা উপদেষ্টা অজিত ডোভালে দায়িত্ব লোৱা উচিত বুলিও দোহাৰে পুলৱামা কাণ্ডক লৈ মৌনব্ৰত ধৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৃষক খাপ পঞ্চায়ত আৰু শ্বহীদ পৰিয়ালক অনাগত দিনত কি উত্তৰ দিব হ'ব লক্ষণীয়